আজি 8 ফেব্রুয়ারি সোমবার আকাশবাণী কেন্দ্রৰ পৰা প্ৰকাশ পোৱা যে প্ৰধান বাতৰিকেইটা হৈছে কৃষকসকলৰ উৎপাদিত সামগ্ৰীসমূহ সুৰক্ষাৰ উদ্দেশ্যে 2021-22 বিত্তীয় বৰ্ষত প্ৰধানমন্ত্ৰী ফচল বীমাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ 16000 কোটি টকাৰ অনুমোদন দ্বিতীয় খবৰটো হৈছে চিকিৎসা আৰু কাৰিকৰী শিক্ষাৰ পাঠ্যক্ৰম এতিয়াৰে পৰা মাতৃভাষাত গ্ৰহণ কৰিব পাৰিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰকাশ তৃতীয় খবৰটো হৈছে দেশত বৰ্তমানলৈ 57,75,000ৰো অধিক স্বাস্থ্যকৰ্মীক কোভিড-19 প্ৰতিষেধক প্ৰদান চতুৰ্থ খবৰটো হৈছে চেন্নাইত ভাৰত আৰু ইংলেণ্ডৰ মাজত অনুষ্ঠিত চলিত ক্ৰিকেট টেষ্ট শৃংখলাৰ চতুৰ্থ দিনা ভাৰতে প্ৰথম ইনিংছত 6টা উইকেটৰ বিনিময়ত কালি সংগ্ৰহ কৰা 257 ৰাণৰ পৰা আজি পুনৰ খেল আৰম্ভ আৰু বহুতো খবৰ আপোনাৰ মাজলৈ আহিছোঁ দৈনিক বাতৰি চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক উত্তৰাখণ্ডৰ হিমস্খলনৰ ফলত হঠাৎ হোৱা বানত এলেকাটোৰ ৰেইনী বিৰাজী আলাকাপুৰী আৰু চিনাকা গাঁৱৰ পৰা কালি 7টা মৃতদেহ উদ্ধাৰ কৰা হৈছে বুলি দেহৰাদুনৰ ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে প্ৰকাশ কৰিছে অঞ্চলটোত হোৱা বানৰ পাছত 150 লোক সন্ধানহীন হৈ আছিল আৰু ইয়াৰে 12 লোকক এতিয়ালৈকে উদ্ধাৰ কৰা হৈছে এই ভয়াৱহ জলপ্ৰলয়ৰ ঘটনাত অসমৰ 2 লোক সন্ধানহীন হোৱাৰ তথ্য পোৱা গৈছে নগাঁও জিলাৰ কামপুৰৰ অমৰজ্যোতি দাস আৰু অমল দাস উত্তৰাখণ্ডৰ এটা কোম্পানীত কৰ্মৰত হৈ আছিল হিমবাহ বিস্ফোৰণৰ ফলত হঠাৎ অহা বানত নৈপুৰীয়া অঞ্চলত থকা প্ৰায় সকলো বাগৰীয় ধ্বংসপ্ৰাপ্ত হোৱাৰ লগতে NTPCৰ কাৰ্যালয় আৰু আৱাসিক এলেকাৰ 5 দলং ক্ষতিগ্ৰস্ত হয় অলকানন্দা নৈৰ জলস্তৰ সম্প্ৰতি স্থিৰ হৈ আছে বুলি জানিব পৰা গৈছে ইপিনে ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনী সশস্ত্ৰ সীমাবল ITBPF আৰু নিৰাপত্তা বাহিনীৰ জোৱানসকলে উদ্ধাৰ আৰু সাহায্য অভিযানত তৎপৰতাৰে অংশগ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে অঞ্চলটোত আৱদ্ধ হৈ থকা লোকসকলৰ সাহায্যাৰ্থে হেল্পলাইন নম্বৰ মুকলি কৰিছে কেন্দ্ৰীয় চৰকাৰে কোভিড-19 প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া ত্বৰান্বিত কৰিবলৈ ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চলসমূহক নিৰ্দেশ দিছে ৰাজ্যসমূহৰ স্বাস্থ্য সচিব আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান মিছনৰ সঞ্চালকসকলৰ সৈতে অনুষ্ঠিত এখন পৰ্যালোচনা বৈঠকত স্বাস্থ্য সচিব ৰাজেশ ভূষণে প্ৰতিষেধক প্ৰদানৰ হাৰ ক্ষিপ্ৰগতিত বৃদ্ধি কৰিবলৈ আহ্বান জনায় বৈঠকত প্ৰতিদিনে গড় হিচাপত প্ৰতিষেধক প্ৰদানৰ পৰিমাণৰ তাৰতম্য বিশ্লেষণ কৰি এই পৰিমাণ বৃদ্ধি কৰাৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ স্বাস্থ্য সচিবসকলক নিৰ্দেশ দিয়ে ইতিমধ্যে যিসকল লোকে কোভিড ডিজিটেল মঞ্চৰ জৰিয়তে নাম পঞ্জীয়ন কৰিছে তেওঁলোকৰ 100% যাতে প্ৰতিষেধক গ্ৰহণ কৰে সেইটো নিশ্চিত কৰিবলৈ ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চলসমূহৰ প্ৰতি পৰামৰ্শ আগবঢ়োৱা হৈছে স্বাস্থ্য সচিবগৰাকীয়ে কোভিড-19 প্ৰতিষেধক প্ৰদান কাৰ্যসূচীত ৰাজ্য আৰু কেন্দ্ৰশাসিত অঞ্চলসমূহৰ প্ৰদৰ্শনৰ শলাগ লয় কেন্দ্ৰীয় চৰকাৰে কৃষকসকলৰ উৎপাদিত সামগ্ৰীসমূহৰ সুৰক্ষাৰ উদ্দেশ্যে প্ৰধানমন্ত্ৰী ফচল বীমাৰ বাবে 2021-22 বৰ্ষত 16000 কোটি টকাৰ অনুমোদন জনাইছে কৃষি আৰু কৃষক কল্যাণ মন্ত্ৰালয়ে জনোৱা মতে ইয়াৰ দ্বাৰা কৃষকসকলে যাতে কৃষিজাত শস্যৰ বীমাকৰণৰ সাৰ্বাধিক লাভ পায় সেইটো সুনিশ্চিত কৰিব মন্ত্ৰালয়ে জনোৱা মতে 2020-21 বৰ্ষৰ তুলনাত বাজেটত এইবাৰৰ বিত্তীয় বৰ্ষৰ বাবে প্ৰায় 305 কোটি টকা বৃদ্ধি কৰা হৈছে এই আঁচনিয়ে শস্য ৰোপণৰ পূৰ্বৰে পৰা শস্য চপোৱাৰ সময়খিনিক সামৰি ল'ব উল্লেখযোগ্য যে চৰকাৰে 5 পূৰ্বে 2016 13 জানুৱাৰীত এই ধবজাবাহী শস্য বীমাকৰণ আঁচনিত অনুমোদন জনাইছিল মন্ত্ৰালয়ে জনোৱা মতে কৃষকসকলৰ অংশীদাৰিত্বৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ বৰ্তমান বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ বীমা আঁচনি আৰু কিস্তিৰ ক্ষেত্ৰত তৃতীয় সৰ্ববৃহৎ আঁচনি প্ৰতি বছৰে ইয়াৰ বাবে 5,50,00,000তকৈ অধিক কৃষকে আবেদন কৰে মন্ত্ৰালয়ে কৈছে যে যোৱা 5 চৰকাৰে এই আঁচনিৰ ক্ষেত্ৰত অহা প্ৰত্যাহ্বানসমূহৰ মুখামুখি হোৱাৰ বাবে গঠনমূলক আৰু যুক্তিগত পৰিৱৰ্তন সাধন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিত অসম মালা আঁচনি শুভাৰম্ভ কৰাৰ লগতে 2 চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা আনুষ্ঠানিকভাৱে স্থাপন কৰে ইয়াৰ যোগেদি ৰাজ্যখনৰ শিক্ষা স্বাস্থ্য আৰু পথ যোগাযোগৰ আন্তঃগাঁথনি শক্তিশালীকৰণৰ দিশত যুগান্তকাৰী পৰিৱৰ্তন আহিব বুলি আশা কৰা হৈছে তদুপৰি অসমমালা আঁচনিৰ জৰিয়তে ৰাষ্ট্ৰীয় ঘাইপথৰ সৈতে অন্যান্য পথসমূহৰ সংযোগ স্থাপন কৰা হ'ব আনহাতে 565 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া বিশ্বনাথ চিকিৎসা মহাবিদ্যালয় তথা 557 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া চৰাইদেউ চিকিৎসা মহাবিদ্যালয়ে উত্তৰ অসম আৰু উজনি অসমৰ স্বাস্থ্যখণ্ডত বিশেষ সা সুবিধা সৃষ্টি কৰিব নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈ উঠিলে এই 2 চিকিৎসা মহাবিদ্যালয়ৰ পৰা বছৰি 200 ছাত্ৰ ছাত্ৰীয়ে MBBS পাঠ্যক্ৰমৰ ডিগ্ৰী লাভ কৰিবলৈ সমৰ্থ হ'ব ইয়াৰ উপৰি চিকিৎসা আৰু কাৰিকৰী শিক্ষাৰ পাঠ্যক্ৰম এতিয়াৰে পৰা মাতৃভাষাতে গ্ৰহণ কৰিব পাৰিব বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰসংগত উল্লেখ কৰে এই উপলক্ষে আয়োজিত অনুষ্ঠানত ভাষণ দি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে 5 পূৰ্বে সুস্বাস্থ্য ভাল বাটপথ আদি অসম ৰাইজৰ বাবে কল্পনা আছিল ইয়াৰ বিপৰীতে বিগত 5 6 চিকিৎসা মহাবিদ্যালয়ত পাঠদান আৰম্ভ হৈছে 2016 অসমত বছৰি মাত্ৰ 700 MBBS চিকিৎসকৰ সৃষ্টি হৈছিল বুলি উল্লেখ কৰি তেওঁ কয় যে নতুন মেডিকেল কলেজ আৰম্ভ হ'লে
অসমে প্ৰতি বছৰে 1600 নতুন এমবিবিএছ চিকিৎসক সৃষ্টি কৰিব। গুৱাহাটীত এইমছ নিৰ্মাণৰ কাম ক্ষিপ্ৰগতিত চলি আছে বুলি উল্লেখ কৰি অতি শীঘ্ৰে এই কাম সম্পূৰ্ণ হ'ব বুলিও তেওঁ লগতে উল্লেখ কৰে। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে গুৱাহাটী এইমছৰ প্ৰথমটো শৈক্ষিক শ্ৰেণীৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু ইয়াৰ নিৰ্মাণ সম্পূৰ্ণ হ'লে গুৱাহাটী আধুনিক স্বাস্থ্যসেৱাৰ প্ৰাণকেন্দ্ৰ হৈ উঠিব। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে অসমৰ স্বাস্থ্যখণ্ডৰ উন্নয়নৰ বাবে গ্ৰহণ কৰা আয়ুষ্মান ভাৰত, অটল অমৃত যোজনা আদিৰ জৰিয়তে ৰাজ্যৰ দৰিদ্ৰ জনগণে লাভ কৰা বিশেষ সুবিধাৰ কথাও প্ৰধানমন্ত্ৰীয়ে নিজৰ ভাষণত উল্লেখ কৰে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি ডিব্ৰুগড়ত বন্যপ্ৰাণী স্বাস্থ্য আৰু গৱেষণা প্ৰতিষ্ঠানৰ আধাৰশিলা স্থাপন কৰিব। এই অনুষ্ঠানতে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাষ্ট্ৰীয় উদ্যানত বনকৰ্মীক স্মাৰ্টফোন আৰু সৌৰ শক্তিচালিত লাইট প্ৰদান কৰিব। ইয়াৰ উপৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় জিলাৰ জকাই আৰু চৰাইদেউ জিলাৰ চলা বনাঞ্চলৰ সাহিত্য মনীষী উপবনৰ ভাৰ্চুৱেল ব্যৱস্থাৰে শুভাৰম্ভ কৰিব। এই অনুষ্ঠানত কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলী, মন্ত্ৰী পৰিমল শুক্লবৈদ্য আৰু নৱকুমাৰ দলে উপস্থিত থাকিব। ৰাজ্য চৰকাৰৰ পশুপালন আৰু পশু চিকিৎসা বিভাগ আৰু অসম পশুধন আৰু হাঁহ কুকুৰা নিগমৰ উদ্যোগত আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে গুৱাহাটীৰ খানাপাৰাৰ পশুধন পাম খেলপথাৰত পশুধন আৰু হাঁহ কুকুৰা মেলা 2021 আৰম্ভ হ'ব। দিনৰ 11 বজাত উদ্বোধন হ'বলগীয়া এই অনুষ্ঠানত কৃষি তথা পশুপালন মন্ত্ৰী অতুল বৰা মুখ্য অতিথি হিচাপে উপস্থিত থাকিব। এই মেলাত পশুপালন আৰু দুগ্ধ উন্নয়ন খণ্ডৰ শেহতীয়া প্ৰযুক্তি, পশুধন আৰু বিভিন্ন প্ৰজাতিৰ বাণিজ্যিক পক্ষী প্ৰদৰ্শন কৰা হ'ব। ইয়াৰ উপৰি এই অনুষ্ঠানত ৰাজ্যৰ শ্ৰেষ্ঠ পশুপালকসকললৈ 1,00,000 টকাৰ পুৰস্কাৰ প্ৰদান কৰাৰ লগতে প্ৰতিদিনে পশুপালকসকলক পশুপালন সম্পৰ্কীয় বিনামূলীয়া প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। দেশত বৰ্তমানলৈ 57,75,000ৰো অধিক আশাৰীৰ স্বাস্থ্যকৰ্মী কোভিড-19 প্ৰতিষেধক প্ৰদান কৰা হৈছে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা তথ্য অনুসৰি কালিৰ দিনটোৰ মুঠ 358,473 লোকক এই প্ৰতিষেধক প্ৰদান কৰা হয়। আনহাতে দেশত কোভিড-19ৰ পৰা আৰোগ্যৰ হাৰ 97.1% বৃদ্ধি পাইছে। ইফালে কালিৰ দিনটোত 12,008ৰো অধিক কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ দেশত বৰ্তমানলৈ সুস্থ হৈ উঠা ৰোগীৰ সংখ্যা 1,05,00,000ৰো অধিক হৈছেগৈ। সম্প্ৰতি মুঠ আক্ৰান্তৰ 1.37% অৰ্থাৎ 148,766 ৰোগী চিকিৎসাধীন হৈ আছে। আনহাতে বিগত দিনত 12,059 লোক নতুনকৈ ৰোগত আক্ৰান্ত হয়। ইয়াকে লৈ দেশত বৰ্তমানলৈ আক্ৰান্ত হোৱা লোকৰ সংখ্যাই 1,08,00,000 অতিক্ৰম কৰিছে।